HSLC অকল বিজ্ঞানৰ প্ৰশ্নকাকততে নহয় সংগীত বিষয়ৰ প্ৰশ্নটো খেলিবেলি প্ৰশ্নকাকতখনৰ প্ৰথম খণ্ডৰ 50 নম্বৰৰ প্ৰশ্নবোৰ আছিল বিসংগতিপূৰ্ণ খণ্ডৰ 2 নং প্ৰশ্ন লিখিবলৈ আহিছিল সমুটুকা সংগীত আৰু বাদ্যযন্ত্ৰক লৈ আহিছিল প্ৰশ্ন প্ৰশ্নকাকতত নাছিল তবলাৰ পাঠ্যক্ৰমৰ প্ৰশ্ন তবলাৰ শিক্ষার্থীয়ে 50ৰ ভিতৰত হেৰুৱালে 10 নম্বৰ প্রশ্নকাকতরে বিসংগতি নহয় যোৱা 10 মার্চত অনুষ্ঠিত হৈ যোৱা সংগীত বিষয়ৰ যিখন প্ৰশ্নকাকত আছিল তাতো আমি বিসংগতি দেখিবলৈ পালোঁ তাত সর্বমুঠ 50 নম্বৰত 6টা প্ৰশ্ন আহিছিল 6টা প্ৰশ্নৰ 5টা প্ৰশ্নত পাৰো কণ্ঠ সংগীত বাহি বেহেলা সেতাৰ তবলা সকলো বিষয়ৰ ছাত্ৰ-ছাত্ৰীয়ে লিখিব পৰাকৈ এবাৰ প্ৰশ্নকেইটা আহিছিল তাৎপৰ্যপূৰ্ণ কথা যে 2 নম্বৰ যিটো সমুটুকা লিখা আহিছিল তাত 10 নম্বৰ আছিল আৰু প্ৰশ্ন আহিছিল 5টা সেই 5টাত কিন্তু তবলাৰ ছাত্ৰ-ছাত্ৰীৰ বাবে এটাও প্ৰশ্ন তাত নাথাকিল আৰু বাকী কণ্ঠ সংগীত আৰু ইনষ্ট্ৰুমেণ্টেল সংগীতৰ ছাত্ৰ-ছাত্ৰীৰ কাৰণেও কিন্তু সম্পূৰ্ণ নাথাকিল গতিকে কণ্ঠ সংগীত বাদ্য সংগীত তবলাৰ প্ৰতিজন ছাত্ৰ-ছাত্ৰীয়ে প্ৰাপ্য নম্বৰৰ পৰা বঞ্চিত হ'ব